কোৱা। শুনাচোন, মোৰ গাটো খুব বেয়া লাগি আছে। বেয়া লাগিছে? অঁ, মোৰটো কিবা ঘূৰাই থকা যেন লাগিছে। কি হৈছে মই ধৰিব পৰা নাই। হয় নেকি? মই কলেজৰ পৰা যাওঁগৈ নেকি? ৰবা ৰবা, অলপ ধৈৰ্য ধৰা, মই যিমান পাৰো সোনকালে গৈ আছো। ঠিক আছে, তেনেহ'লে আহা। তুমি কিন্তু অকলে ওলাই নাহিবা, মই গৈ আছো। হ'ব দিয়া, আহা। বহক। আকৌ আহিলো বুজিছেনে? ফোনত কথাবোৰ পতাতকৈ বোলো নিজেই গুচি যাওঁ। কথা এটা ভাবিম, মানে মিটিংখনৰ কথা। কওকচোন। আজিয়ে মিটিংখন দিব নালাগে নেকি? কিয়? কাৰণ আছে। কাৰণ এটা নথকাকৈ মই কথাবোৰ এনেই ক'মনে? সকলো মানুহক জনোৱা হৈ গ'ল নহয়। জনোৱা হ'ল হ'ল আৰু, মিটিংখন নহ'ব বুলি ক'লে তেওঁলোকে বেয়া পাবনে? মিটিংখন কিয় নকৰোঁ বুলি কৈছে কওকচোন। আগতে পানী এগিলাচ আনক, কৈ আছো। ইমান চিন্তা কৰিব নালাগে, মিটিং কেঞ্চেল হ'লে আপোনাক কোনেও বেয়া নাপায়, তাৰ দায়িত্ব মই লৈছো। যাওক, পানী এগিলাচ লৈ আনক। বহক। অঁ শইকীয়া, কওকচোন। নাই নাই, মই অফিচতে আছো। কি ফোন কৰিছিল ছাৰে? অঁ, আচলতে ফোন এটা আহিছিল, মই ৰিচিভ কৰিবলৈ লওঁতেই ফোনটো কাটি গ'ল। কিয়, কিবা কৈছে নেকি? কি কৈছে ভালকৈ বুজাই কওকচোন। ছাৰে আপোনাক আজি মিটিং এখন এৰেঞ্জ কৰিবলৈ কৰাৰ বাবে ফোন কৰিছিল। অঁ, আপুনি ফোনটো ৰিচিভ নকৰাৰ কাৰণে আপুনি টেবুলত নাই বুলি ভাবি গৰম হৈ গৈছে। আৰে, খঙতে অলপ আগতে ফুৰিবলৈ ওলাই গৈছে, আপুনি বাৰু ফোনটো কিয় ৰিচিভ নকৰিলে? নহয়, মই দেখোন আপোনাক কৈছোৱে, মই ফোনটো ৰিচিভ কৰিবলৈ লওঁতেই। সেইবোৰ কথা আপুনি আৰু মইহে বুজি পাওঁ, তেওঁক কোনে বুজাব? ফোন ৰিচিভ নাই কৰাৰ কাৰণে আপুনি অফিচ আহি পোৱাই নাই বুলি ভাবিছে, আৰু ইমান সময়লৈকে অফিচ আহি নাপালে কি ৰিয়েকশ্যন হ'ব আপুনিতো গম পাইছেই। হয় নেকি? ঠিক আছে, দেখা যাব, চাওঁচোন। গৈছিলাহে, আহিলাই নে? নগ'লোৱে, যাব লগা যদি হয় পিছত যাম আৰু। এই গায়ত্ৰীয়ে ফোন কৰিছিল নেকি? আপোনাক মই সেইবোৰ কথা ভাবি থাকিব নালাগে বুলি কৈছিলো নে? ভাবি থকা নাই, ফোন কৰিছিল নেকিহে সুধিছো। নাই কৰা, কিয়? তাই মোৰ কথাটো গমেই পোৱা নাইনে? তাইক খবৰেই দিয়া নাই, খবৰ এটা দিয়া মানে আকৌ তাইক চিন্তাত পেলোৱাহে। তোমালোকে খবৰ নিদিলেও তাই জানো খবৰটো নোপোৱাকৈ আছে। শচীনেও খবৰটো দিয়া নাইনে? নাই কোৱা চাগে, চিন্তা কৰিব বুলি। আইনা পাৱাৰ্ড বাই ৰূপমন্ত্ৰ আয়ুৰ্বেদিক ক্ৰীম, তাকে ফেস রহে ব্রাইট অর স্কিন ভি রহে টাইট, সহযোগ করিলে ব্ল্যাক টাইগার সিমেন্ট হেলানা পাওগে। ইন্ডিয়া হয়ে পড়িল আইডিয়া 4G হুক, লুক লুক আইডিয়া 4G, ইন্ডিয়ার সমান বৃহৎ নেটওয়ার্ক। আর